নমস্কার মই জ্যোতিদেকা ভাঙা টিভি আৰু আপোনালোকলৈ এটা সুখবৰ লৈ আহিছো সুখবৰটো হ'ল কি 17 ডিচেম্বৰ অৰ্থাৎ শুকুৰবাৰে ডুমুনিচকীত পশ্চিম দৰঙৰ উন্নয়নৰ উদ্যোগত হ'বলগীয়া ডে নাইট ফুটবল খেলখনত আমাৰ ভাঙা টিভি টিম উপস্থিত থাকিব লগতে সকলো ৰাইজৰ সহায় সহযোগিতা আৰু উপস্থিতি বিনম্ৰভাৱে কামনা কৰা হ'ল সকলো আহক আৰু খেলখন উপভোগ কৰক আৰু আমি তাৰ মাজতে আমি সমূহ ৰাইজক মনোৰঞ্জন দিবলৈ চেষ্টা কৰিম হাঁহিম হহুৱাম আৰু একেলগে